কেনেকৈ 2 লাখ যুৱক যুৱতীয়ে পাব 2 লাখ 3 লাখ আৰু 5 লাখকৈ টকা আজি অফিচিয়েলি আপডেট দিলে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে টুইটাৰ যোগে প্ৰকাশ কৰিলে তেওঁ সেই অফিচিয়েল এডভাৰ্টাইজমেণ্ট চাওকচোন পৰ্টেল উদ্বোধন কৰা হ'ব 23 ছেপ্টেম্বৰ 2023 তাৰিখে আবেদন দাখিল প্ৰথম পৰ্যায়ৰ প্ৰক্ৰিয়া আৰম্ভণি হ'ব 24 অক্টোবৰ 2023 তাৰিখৰ পৰা আৰম্ভ হ'ব ইতিমধ্যে জল্পনা কল্পনা চলি আছিল যে আবেদন ষ্টাৰ্ট হ'ব 23 ছেপ্টেম্বৰত সেয়া নহয় 24 ছেপ্টেম্বৰৰ পৰা আবেদন ষ্টাৰ্ট হ'ব স্বনিয়োজনৰ জৰিয়তে ৰাজ্যৰ বিকাশত অৰিহণা যুৱক যুৱতীসকলে পাব 5 লাখ 2 লাখ 5 লাখ কোনে কোনে পাব যিসকল নেকি অভিযান্ত্ৰিক অৰ্থাৎ ইঞ্জিনিয়াৰিং কোৰ্চ কৰি আছে MBBS পঢ়ি আছে BDS পঢ়ি আছে পশু চিকিৎসা বিভাগত পঢ়ি আছে মীনপালন কৃষি আদি ডিগ্ৰীধাৰীসকলক দিয়া হ'ব 5 লাখ টকা আৰু যিসকল গ্ৰেজুৱেট পষ্ট গ্ৰেজুৱেট ITI পলিটেকনিক কাৰিকৰী পাঠ্যক্ৰম ডিপ্ল'মা মেট্ৰিক পাছ তেওঁলোকক দিয়া হ'ব 2 লাখকৈ টকা অনুদান দিয়া হ'ব 50% অনুদান সুতমুক্ত চৰকাৰী ঋণ থাকিব 50% 5 বছৰ পিছতে সেই টকা ঘূৰাই দিব লাগিব এটা গুৰুত্বপূৰ্ণ খবৰ আবেদনকাৰীসকল অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব 1 এপ্ৰিল 2023 তাৰিখত আবেদনকাৰীৰ বয়স সাধাৰণ শ্ৰেণীৰ ক্ষেত্ৰত 28 বছৰৰ পৰা 40 বছৰ অনুসূচিত জাতি অনুসূচিত জনজাতি অন্যান্য পিছপৰা শ্ৰেণীৰ ক্ষেত্ৰত 28 বছৰৰ পৰা 43 বছৰ দিয়া হৈছে সকলো হিতাধিকাৰীৰ এটা বেংক একাউণ্ট থকাটো প্ৰয়োজনীয় 31 ডিচেম্বৰ 2023ৰ পূৰ্বে খোলা হ'ব লাগিব 31 ডিচেম্বৰ 2023 চনৰ পূৰ্বে খোলা হ'ব লাগিব বেংক একাউণ্ট আবেদনকাৰীয়ে বেংকৰ পৰা পূৰ্বে লোৱা যিকোনো ঋণ অনাদায় হৈ থাকিব নোৱাৰিব যদি আবেদনকাৰীয়ে পূৰ্বে কিবা ঋণ লৈছিল সেই ঋণ অনাদায় হৈ থাকিব নোৱাৰিব এটা পৰিয়ালৰ কেৱল 1গৰাকী সদস্যক দিয়া হ'ব আবেদনকাৰীসকল নিয়োগ বিনিময় কেন্দ্ৰ অৰ্থাৎ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত নাম পঞ্জীয়ন থকাটো বাধ্যতামূলক